নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এন নামৰ লোকসকলৰ ৰাশিফল শিতানটো দুহেজাৰ একৈছ চনৰ আহক তেনেহ'লে আজি আমি জানি লওঁ শিক্ষা প্ৰেম কেৰিয়াৰ বিবাহ টকা ভাগ্য আৰু ভৱিষ্যত কেনেধৰণে পাৰ হ'ব দুহেজাৰ একৈছ চনৰ এন নামৰ লোকসকলৰ আৰু লগতে আপোনালোকে জানিব পাৰিব এন নামৰ লোকসকলৰ ৰাশি আপোনালোকেও আপোনালোকৰ ৰাশিটোৰ বিষয়ে জানিব বিচাৰে তেনেহলে মোক আপোনালোকে জনাব পাৰে মই ইয়াৰ পিছৰ ভিডিঅ'টোতে আপোনালোকৰ কাৰণে লৈ আহিবলৈ চেষ্টা কৰিম সেই ভিডিঅ'টো পোনপ্ৰথমে আমি জানি লওঁ আহক এন নামৰ লোকসকলৰ ৰাশি কি হব জন্ম লগ্নৰ অনুসৰি ৰাশি নিৰ্ণয় কৰা হয় সেইকাৰণে এন নামৰ লোকসকলৰ ৰাশি কন্যা ৰাশিও হ'ব পাৰে বা বিশ্বিক ৰাশিও হ'ব পাৰে জন্মলগ্নৰ ওপৰতহে ইয়াক নিৰ্ণয় কৰিব পৰা যায় সেইকাৰণে আমি দুইটা ৰাশিৰ বিষয়ে আজি জানি ল'ম প্ৰথমতেই কন্যা ৰাশিৰ বিষয়ে জানিম তাৰপিছতেই বিশ্বিক ৰাশিৰ বিষয়ে আমি জানিম আহক তেনেহ'লে আমি আৰম্ভ কৰোঁ যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব প্ৰথমতে কৰ্মক্ষেত্ৰত কিছু সমস্যা আহিব পাৰে মনোমালিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব বা স্বামীস্ত্ৰীৰ মাজত ভুল বুজাবুজি হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায় এই দুহেজাৰ একৈশ চনত অবিবাহিত জাতক জাতিকাসকলৰ কাৰণে এইবাৰ ভাল খবৰ আহিব পাৰে বা তেওঁলোকে বিচৰা ধৰণে জীৱনসংগী লাভ কৰিব আৰ্থিক ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰিব আনক আৰ্থিক ক্ষেত্ৰত সহায় কৰি এইবাৰ আপোনালোকে সন্তুষ্ট লাভ কৰিব পৰাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে আয় বৃদ্ধিৰ ক্ষেত্ৰলৈ আপোনালোকে ৰৈ থাকোতেই আপোনালোকৰ ব্যয় মাত্ৰা বৃদ্ধি পোৱাৰ সম্ভাৱনাহে দেখিবলৈ পোৱা যাব পাৰে শিল্পী সংস্কৃতি জগতৰ লগত জড়িত লোকসকলৰ কৰ্মক্ষেত্ৰত খ্যাতি বৃদ্ধি হব আৰু পদোন্নতি লাভৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে লটাৰীৰ প্ৰাপ্তিৰ যুগ দেখিবলৈ পোৱা যাব পিতৃৰ স্বাস্থ্যৰ প্ৰতি চকু ৰাখিব লাগিব বা পিতৃৰ স্বাস্থ্যক লৈ সামান্য এইবাৰ আপোনালোকৰ চিন্তা হৈ পৰিব পাৰে উচ্চ শিক্ষাৰ কাৰণে বিদেশ ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যায় সময়ত আপোনালোকৰ বুদ্ধিৰ হ্ৰাস ঘটাহে দেখিবলৈ পোৱা যাব পাৰে এইবাৰ গুৰুস্থানীয় ব্যক্তিৰ দ্বাৰা যিকোনো শুভ কাম আৰম্ভ কৰিলে আপোনালোকে উপকৃত লাভ কৰিব পাৰিব নৱেম্বৰ মাহটো ভ্ৰমণৰ কাৰণে আপোনালোকৰ বহুত ভাল দেখিবলৈ পোৱা যায় দুহেজাৰ একৈছ চনত কন্যাৰাশি লোকসকলৰ শুভ বাৰ হ'ব বুধবাৰ আৰু বৃহস্পতিবাৰ শুভ তাৰিখ হ'ব বাৰ ষোল্ল ওঠৰ আৰু পঁচিছ তাৰিখ শুভ সংখ্যা হ'ব এক চাৰি সাত আৰু ন তাৰিখ শুভ ধাতু হ'ব লোহা শুভ মাহ হ'ব দুই আৰু এঘাৰ মাহ ইয়াৰ পিছৰ ৰাখিটোলৈ আমি আহিছো পিছৰ ৰাশিটো হ'ল বিশ্বিক ৰাশি বিশ্বিক ৰাশিৰ জাতক জাতিকাসকলৰ এইবাৰ মানসিক অস্থিৰতা বৃদ্ধি পাব পাৰে আৰ্থিক উন্নতিৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব চাকৰিৰ ক্ষেত্ৰত এইবাৰ আপোনালোকৰ ঘৰত চাকৰিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আশা কৰাৰ মতে ফল লাভ কৰিব পাৰিব বৃহস্পতি তৃতীয় স্থানত থকাৰ কাৰণে আত্মবিশ্বাস কিছু পৰিমাণে আপোনালোকৰ এইবাৰ হ্ৰাস পাব পাৰে সময়মতে আপোনালোকে যিকোনো কাম কৰিব বিচাৰিলে কৰিব পাৰিব আৰু সময়ত কৰা কামে আপোনাক এইবাৰ উপকৃত কৰোৱা দেখিবলৈ পোৱা যাব বিদ্যাৰ্থীসকলৰ কাৰণে আশা কৰাৰ মতে ফল লাভ কৰিব পাৰিব পাৰিবাৰিক ক্ষেত্ৰত ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যায় বা পৰিয়ালৰ লগত দূৰ ভ্ৰমণৰ যুগ দেখিবলৈ পাব অংশীদাৰী ব্যৱসায় কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰিব আৰু ব্যৱসায়ত নতুন পৰিকল্পনা ল'ব বিচাৰিলেও আপোনালোকে হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় চাকৰিৰ প্ৰতিযোগিতামূলক পৰীক্ষাত সুনাম লাভ কৰিব পাৰিব আপোনালোকে দুহেজাৰ একৈশ চনত পিতৃ মাতৃ স্বাস্থ্যৰ সুন্দৰ হিচাপে পাৰ হ'ব লটাৰী এইবাৰ আপোনালোকে টিকট নোলোৱাই ভাল বা লটাৰী স্থানীয় কোনো বস্তুত আপোনালোকে এইবাৰ পইচা ব্যয় নকৰাটোৱেই মংগল বুলি ক'ব পৰা যায় এইবাৰ আপোনালোকৰ শুভ বাৰ হ'ব শুক্ৰ আৰু শনিবাৰ শুভ তাৰিখ হ'ব তিনি পাঁচ আৰু বাৰ শুভ সংখ্যা হ'ব দুই তিনি আৰু বাৰ শুভ ধাতু হ'ব তাম আৰু লোহা শুভ মাহ হ'ব এক দুই সাত আৰু দহ মাহ সুন্দৰভাৱে বুজি পালে এন নামৰ লোকসকলৰ ৰাশি ফল শিতানটো যদি আপোনালোকেও আপোনালোকৰ ৰাশিটোৰ বিষয়ে জানিব বিচাৰে তেনেহ'লে মোক আপোনালোকে তলত কমেণ্ট কৰি জনাব পাৰে তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ